যোৱাকালি ৰাতি ভাৰতৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৰোণা ভাইৰাছটো লৈ পেলাই গোটেই ইণ্ডিয়াত যিটো লকডাউন 21 days কাৰণে যিটো লকডাউন ঘোষণা কৰিলে সেইটো আমি ৱেলকাম জনাইছোঁ। আৰু এই হিচাপতে মোৰো এটা আপীল যে আমাৰ বিটিচিবাসী ৰাইজে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিটো গোটেই দেশবাসীক যিটো অনুৰোধ কৰিছে যে সকলে যাতে ঘৰৰ ভিতৰতে থাকে, কৰোণা ভাইৰাছৰ পৰা যাতে আমি ছেফ হ'ব পাৰে, তাৰ কাৰণে যিটো অনুৰোধ সকলো জাতি জনগোষ্ঠী বা আমাৰ বিটিচিবাসী ৰাইজে এই অনুৰোধটো মানি চলিব বুলি মই আশা ৰাখিছোঁ। আৰু ইয়াত কিছুমান ৰিলাক্সেশ্যন দিছে যে গালামাল দোকান বা পেট্ৰল পাম্প বা হস্পিটেল বা ফায়াৰ ব্ৰিগেড বা অন্যান্য এনেকুৱা কিছু ৰিলিফ দিছে খোলা বা খোলা থাকিব বুলি। যেন হওক, আমি যিহেতু বিটিচি অঞ্চলত বহুত গৰীব শ্ৰেণীৰ বা লেবাৰ কৰি পেলাই কোৱা মানুহ বহুত আছে, সেইকাৰণে আমি আজি প্ৰিন্সিপাল ছেক্ৰেটাৰী আৰু ডিপুটি চিফ কাম্পা বৰগাৰীক মই লৈ পেলাই আলোচনা কৰিছোঁ যে আমি এটলিষ্ট বিটিচি ফালৰ পৰা যিসকল লেবাৰ মিস্ত্ৰীৰ কাম কৰি পেলাই খায় বা মাছ মাৰি পেলাই খায় বা বিভিন্ন ধৰণৰ হাজিৰা কৰি পেলাই খায়, এইসকলৰ কাৰণে 21 days পাৰ ফেমিলি মানে 25 kg মানে চাউল দিওঁ। আৰু আমি ডাল মানে আমাৰ মিঠাতেলটো আমি 0.5 kg আৰু নিমখ এনেকুৱা গোটেই প্ৰফেচনেট যিটো লাগে সেইটো আমি দিম ফ্ৰীলি। আৰু এইবিলাক বস্তু আমাৰ গৰীব শ্ৰেণীৰ ৰাইজসকলে ঘৰে ঘৰে পাব, সেইটো ঘৰে ঘৰে যাই পেলাই আমি দিম। আমাৰ ভলণ্টিয়াৰ ইতিমধ্যে আমি আলোচনা কৰিছোঁ, কিছুমান ভলণ্টিয়াৰ ইউজ কৰিম আমি যাতে ইহঁতে যাতে এটা জেগাত আহি পেলাই যাতে এই চাউলখিনি ল'ব নালাগে, ঘৰে ঘৰে যাই পেলাই দিব একমাহৰ কাৰণে মানে 21 days কাৰণে যিটো ৰেচন সেইটো আমি বিটিচি ফালৰ পৰা আমি গ্ৰহণ কৰিম। যিহেতু লেবাৰ কৰিবলৈ নাই এতিয়া, দিনে দিনে লেবাৰ কৰি পেলাই খাব লগা বহুত মানুহ আছে, বহুত গৰীব শ্ৰেণী আছে। আমি আমাৰ বিটিচি অঞ্চলত 2011 চেঞ্চাছ মতে 9,64,300 something ফেমিলি আছে বিটিচি অঞ্চলত। তো এতিয়া আজিৰ দিনত চেঞ্চাছটো বাঢ়িব, সেইকাৰণে আমি এভাৰেজ হিচাপে 5,50,000 ফেমিলিক আমি মানে আমি এই ৰেচনটো দিব, 5,50,000 ফেমিলিক আমি এই ৰেচনটো দিম 21 days কাৰণে, পাৰ ফেমিলি 25 kg চাউল, 2 kg ডাল আৰু 0.5 liter মিঠাতেল আৰু নিমখটো এইটো হিচাপত আমি দিম। আৰু আমি মাস্ক আমি অৰ্ডাৰ দিছোঁ, ৰেচনটো অহাকালি পাই যাব, আৰু সেই যিটো মাস্ক আৰু চেনিটাইজাৰ সেইটো অলপ টাইম লাগিব পাৰে, মুঠতে অৰ্ডাৰ দিছে বস্তুটো যদি সোনকালে পায় সোনকালে পাই যাব, মুঠতে আমি 3-4 দিন ভিতৰত সেই মাস্ক আৰু চেনিটাইজাৰটো আমি দিব পাৰিম। কিন্তু খোৱা বস্তুটো চাউলটো মই অহাকালি আমি দিব পাৰিম, এইখিনি কথা মুঠতে কোনো নাই নাই খাট থকা নাথাকা, খাট নাথাকা বহুত গৰীব শ্ৰেণীৰ মানুহ আছে, সিহঁতকো আমি দিম, খাট থকা হ'লেও পাব নাথাকিলেও পাব। মুঠতে গৰীব শ্ৰেণী আমি আমাৰ গাঁওবুঢ়াসকলে জানে নিজৰ গাঁৱৰ কেইটা ফেমিলিয়ে হাজিৰা কৰি পেলাই খায়, বা আমাৰ গাঁওবুঢ়াই জানে নিজৰ গাঁৱত কেইজন ৰেচন কাৰ্ড আছে, ৰেচন কাৰ্ড নাথাকিলেও পাব থকাসকলেও পাব। আমি মুঠতে ঘৰে ঘৰে যাই পেলাই দিয়া হ'ব, এইটো কোনো ৰাইজে কোনো গৰীব শ্ৰেণীৰ ৰাইজে কোনোবা এটা জেগাত আহি পেলাই সেইটো ল'ব কাৰণে ল'ব নালাগে, আমি সেইটো ঘৰে ঘৰে যাই পেলাই দিয়াৰ ব্যৱস্থা আমি ভলণ্টিয়াৰ ঠিক কৰিছোঁ বিটিচি ফালৰ পৰা।
গাঁৱে গাঁৱে বা এৰিয়া লৈ পেলাই আমি সেই ঠিক কৰি আছোঁ। এইখিনি কথা মতে কৰোণা ভাইৰাছৰ পৰা যেনে তেনে আমি চেফ হ'ব লাগিব। আৰু নৰেন্দ্ৰ মোদী ডাঙৰে যিটো অৰ্ডাৰ দিছে সেইটো সকলোৱে পালন কৰক, সেইটোকে মই অনুৰোধ কৰিছোঁ। থেংক ইউ।